ঠিক আছে, তাৰপিছত কি আছিলে, এজোৰ দুজোৰকৈ চৰাইবোৰে কি কৰে, এনেধৰণে উৰে, ডালত থকা চৰাইবোৰ লাগিলে চতুৰ্চাই বিচৰাটো দিয়া। আহাৰ বিচাৰি কোনে কোনে মাৰিছিল, কেইযোৰ চৰাই আছিলে বাৰু কোৱাচোন, পাঁচযোৰ আছিলে ন, একেবাৰে শেষত কি হৈ গ'ল, নাইকিয়া হৈ গ'ল। ঠিক আছে চোৱা, এতিয়া মই তোমালোকে মোৰ কথাটো ক'বাচোন বাৰু, এই কথাটো ক'বাচোন বাৰু, কেইযোৰ চৰাই আছিল, তাৰমানে কেইটা চৰাই আছিল, প্ৰথমতে কেইটা উৰা মাৰিলে, কেইটা থাকিলে কোৱাচোন বাৰু, কেইটা থাকিলে, তাৰপিছত আৰু এযোৰ মাৰিলে নে, মাৰিলে, তেতিয়া কেইটা থাকিলে, তাৰপাছত আৰু এযোৰ মাৰিলে, কিমান যোৰ থাকিলে, চাৰিৰ পাছত আৰু দুযোৰ যদি মাৰি দিয়া, এতিয়া কেইযোৰ থাকিলে, এযোৰ থাকিলে বা দুটা থাকিলে, হয়নে, এতিয়া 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 তোমালোকে হিচাপ কৰাচোন, মই কেইবাৰ চৰাই উৰি গ'ল, হিচাপ কৰি থাকা, কেইবাৰ, পাঁচবাৰ, হয়নে হয়নে, ঠিক আছে, তাৰমানে কেইজনী চৰাই আছিলে, কেইখন গেট আছিলে, এখন দুখন তিনিখন চাৰিখন গেট আছিলে দেই, পাঁচখন গেট আছিলে দেই, ৰমলাৰ হাতত আছিলে কিমান টকা আছিলে, তেতিয়া প্ৰতিখন গেটতে গেটকিখনক কি কৰিব লাগে, তিনি টকাকৈ দিব লাগে, কিমান টকাকৈ দিব লাগে, তিনি টকাকৈ। এতিয়া তোমালোকে চোৱাচোন বাৰু, ৰমলাই কিমান টকা দি দি, কিমান টকা দি দি গেটখন পাবগে, আৰু কিমান টকা থাকিব, কওক কোৱা, কোনোবাই কোৱা, কোনোবাই কোৱা, কেইবাৰ দিব লাগিব, পাঁচবাৰ দিব লাগিব, ক'ত ক'ত দিলে দেখাই দিয়াচোন, কোনোবাই দেখাই দিয়া, দেখাই দিয়া, এক নম্বৰ গেটত দিলে কিমান দিলে, কিমান দিলে, তিনি টকা, কিমান থাকিলে, বাৰ টকা, তাৰপিছত ইয়াত কিমান হ'ব কোৱাচোন, ইয়াত কিমান হ'ব, কিমান হ'ব, বৰ চোকা দেই, তাৰপিছত ইয়াত কিমান হ'ব, ইয়াত কিমান হ'ব, ইয়াত কিমান থাকিবগে। এতিয়া প্ৰশ্নটো হ'ল, ৰমলাই এতিয়া গেটখনত সোমাবলৈ পাৰিবনে নোৱাৰিব, তাৰপিছত পইচা থাকিব নাই, থাকিব নে নাই, ৰমলাই মেলাখন চাব পাবনে নাপাব, হা, মেইন মেলাখন চাব পাবনে নাপাব, আৰু ৰমলাৰ ওচৰত পইচা থাকিব নাই, নাথাকে, ঠিক আছে।